মোৰ চেনেলৰ নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এয়া আজি বনাবলৈ লৈছোঁ এটা টিফিন ৰেচিপি আৰু এয়া মই বনাই আছোঁ মেডিকেলত থকা পেচেণ্টৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়া গম পাব যে মেডিকেলত কোন আছে আৰু কাৰণে মই বনাই আছোঁ আৰু এয়া মাছখিনি প্ৰথমতে নিমখ হালধি লগাই প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ আৰু আজি মাছখিনিত মই কোনো ধৰণৰ বিলাহী বা মছলা তেনেকৈ একো ব্যৱহাৰ নকৰোঁ কাৰণ তেওঁৰ পেটৰ অপাৰ্চন হৈছে আৰু তেওঁক একেবাৰে মছলা বা বিলাহী আলু একো খাবলৈ নাই দিয়ে এতিয়া একেবাৰে চিম্পুলকৈ বনাইছোঁ বেমাৰী মানুহে কেনেকৈ খায় সেইটো হিচাপত বনাইছোঁ বাকী আজি মানে ৰেচিপিটোত মানে তেওঁলোকে যদি মেডিকেলত কোনোবা ভৰ্তি থাকে তেতিয়াহ'লে এনেধৰণে বনাই খুৱাব পাৰিব ত' মই প্ৰথমতে মাছখিনি ফ্ৰাই কৰিছোঁ আৰু এইফালে দাইল পাতি দিলোঁ এইফালে ভাত পাতিছোঁ আৰু মানে দুপৰীয়াৰ সময়ত কৰি আছোঁ বহুত তাৰাতৰি কৰিছোঁ সময় কম আছিলে তথাপিও ভাবিলোঁ আজি শেষৰ দিনাখন ভিডিঅ' এটা বনাওঁ এইফালে ভাত পাতি দিলোঁ আৰু এইফালে মাছখিনি ফ্ৰাই কৰি আছোঁ আৰু এয়া লোকেল মাছ লৈছোঁ আৰু বেমাৰী হয় যিহেতু লোকেল মাছটো খালে বেছি ভাল হ'ব আৰু এনেকুৱা মই বুলি কোৱা নাই ডক্টৰে কৈছে লোকেল মাছ আৰু লোকেল মুৰ্গী খাব পাৰিব তো এইফালে মই পিঁয়াজ আৰু নহৰু লগতে এটা জলকীয়া দিছোঁ জলকীয়াটো বেছি জ্বলা নাই সেইকাৰণে দি দিছোঁ আৰু তাৰপিছত এইখিনি ধুনীয়াকৈ পেষ্ট কৰি ল'লোঁ এয়া দেখিছেনে আজি এই মছলাখিনিৰে বনাম মানে আৰু বেলেগ একো মছলা নিদিওঁ মানে পিঁয়াজ জলকীয়া নহৰু এইখিনিতে বনাম তাৰপিছত দিলোঁ তেল তেলখিনি গৰম হোৱাৰ পাছতে দি দিলোঁ অকণমান মেথি যাতে মাছখিনিৰ অলপ মাছ খোৱা নিচিনা ফ্লেভাৰ আহে আৰু তাৰপিছতে ঢাকনিখন লগাই দিছোঁ কাৰণ ইমান চিটিকি আহে তেলত দি দিয়াৰ লগে লগে তাৰপিছত পুনৰ অকণমান লৰাই ঢাকনিখন লগাই কিছু সময় পানীখিনি শুকাব দিলোঁ আৰু এইফালে মোৰ কুকাৰটোত চুই দিলেহে চিটি মাৰে সেইকাৰণে চুই দিলোঁ চিটি মই মাৰিলে ভাত হৈ গ'লে ফালে আনফালে পিঁয়াজ নহৰু পেষ্টখিনি ভালদৰে ভাজি ভাজি পানীখিনি শুকাই লৈছোঁ যেতিয়ালৈকে তেল বিৰিঙি নাহে তেতিয়ালৈকে ভাজি আছোঁ আৰু ইয়াত ধুনীয়াকৈ কেঁচা গোন্ধ গুচি গ'ল তাৰপিছত অকণমান হালধি গুড়ি আৰু অকণমান ৰেড চিলি পাউদাৰ দিছোঁ যাতে কালাৰটো দেখিবলৈ ধুনীয়া হয় তাৰপাছত কিছু সময় গেছৰ ফ্লেমটো ল' কৰি পুনৰ ভাজি ল'লোঁ আৰু তাৰপিছতে দি দিলোঁ মই এক কাপ গৰম পানী আৰু এইখিনিতে মন কৰিছেনে আজি মই বিলাহী চিলাহী একো নাই দিয়া মানে মাছটোত অকল পিঁয়াজ জলকীয়া আৰু নহৰুতে বনাইছোঁ এতিয়া অকণমান লৰাই উতলি আহিব দিলোঁ তাৰপিছত মাছকেইপিচ দি দিলোঁ আৰু আজি চব্জিখনত মানে বিলাহী দিবলৈ মাছ মনা কৰিছে মানে ডক্তৰে বিলাহী খাব মনা কৰিছে সেইকাৰণে মই এনেকেই বনাইছোঁ অকণমান পিঁয়াজ বেছিকৈ দিছোঁ যাতে অলপ গেৰেভীটো ডাঠ হয় আৰু তাৰপিছত প্ৰয়োজন মতে নিমখ দি দিলোঁ আৰু মাছ ফ্ৰাই কৰা কেৰাহীখনত তেল লাগি আছিলে তাতে অকণমান পানী দি ইয়াত দি দিলোঁ তাৰপিছত অকণমান উতলিব দিলোঁ আৰু এয়া মাছ তৰকাৰীখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই অকণমান তেলত পিঁয়াজ আৰু শুকান জলকীয়া দিছোঁ এইখিনি মই দাইলখিনি ফুৰণ দিবলৈ লৈছোঁ আজি পিঁয়াজ দিয়ে ফুৰণ দি দিলোঁ কাৰণ কাটি থোৱা পিঁয়াজ আছিলে সেইকাৰণে আৰু নহৰু নললোঁ আৰু কেতিয়াবা কেতিয়াবা কি হয় পিঁয়াজ দি এনেকৈ শুকান জলকীয়া দি ডালত ফুৰণ কৰিছিল দিলেও মানে দাইলখিনি খাবলৈ ভাল লাগে আৰু এয়া মই দাইলত পূৰণ দি দিলোঁ আৰু আজি আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাইছোঁ মানে আচলতে আজি একেবাৰে সময় কম আছিলে ভাবিলোঁ যেনেকৈ পাৰোঁ অকণমান ভিডিঅ' কৰোঁ কাৰণ আজি দুদিনমানৰ পৰা মই ভালদৰে ভিডিঅ' দিব পৰা নাছিলোঁ ভাবিলোঁ আজি এনেদৰেই ভিডিঅ' এটা আৰম্ভ কৰোঁ আৰু এইফালে মই আকৌ পানী পাতিছোঁ কাৰণ ইয়াতে ছাৰ্ফো দি দিলোঁ দেখিছেনে ইয়াৰ কাৰণটো হৈছে আপোনালোকে হয়তো ঘৰত কৰে নাই নাজানো যেতিয়া আমি কিচেনৰ কাপোৰবিলাক লেতেৰা হৈ যায় সেইবোৰ কাম কৰা শেষত একেবাৰে এনেকৈ গৰম পানীত চাৰ্ফত তিয়াই থৈ দিলে ধুনীয়াকৈ মানে পিছত এক ঘণ্টামানৰ পিছত ধুলে আৰামত মানে লেতেৰাবোৰ ওলাই যায় আৰু কাৰণ ইয়াত তেল মছলা গোটেই লেতেৰাবোৰ লাগে আৰু ভালদৰে এনেকৈ তিয়াই ধুলেহে গোন্ধবোৰ যায় তাৰপিছত এইফালে মোৰ কাম কৰি কৰি ভাগৰ লাগি গ'ল লগতে পিয়াহো লাগিছে আৰু পানী খোৱাটোতো মেণ্ডেটৰী হয় সেইকাৰণে পানীখিনি মাজে মাজে খাই আছোঁ আৰু এইফালে মোৰ ঘামিত এটি অৱস্থা নাই আৰু ইমান বেছি গৰম পৰিছে এইকেইদিন পানীটো আৰু লাগিবই মানে তাৰপিছত এইফালে মই গা পা ধুই ৰেডি হৈ গ'লোঁ আৰু এইফালে টিফিনত ভৰাই ল'লোঁ বেছি একো নাই বাৰু আজি আজি অৱশ্যে মই এনেকৈ দাইল আৰু মাছকে লৈ গৈছোঁ যদিও বাকীকেইদিন থাকোঁতে কিবা অন্য বনাব পাৰিছিলোঁ আজি মানে যাবগৈ ছুটি হয় সেইকাৰণে আজি ইমান সময় নাই দুপৰীয়া ভাবিলোঁ খাই মেলি গ'লে ভাল হ'ব কাৰণ বেমাৰী মানুহ যিহেতু ৰাস্তাত হোটেলতো খাব নোৱাৰে সেইকাৰণে ভাবিলোঁ ঘৰৰ পৰাই খাই যাওঁ আৰু এতিয়া সময় হৈছে চাৰে বাৰটা আৰু মই ওলাই মেলি ৰেডি কামৰ মাজতে মই গা পা ধুই মেলি আজৰি হৈ গ'লো আৰু লগতে মই আজি দুপৰীয়া কিটচেনৰ কামখিনিও কৰি ল'লোঁ কাৰণ আকৌ ঘূৰি আহি কৰিবলৈ মন নাযাব তো এতিয়া মই টিফিনখিনি ভৰাই লৈছোঁ আৰু কাপোৰ কানি পিন্ধি মেলি ৰেডিয়ে আছোঁ খালী যাব লাগে আৰু একদম দৌৰা দৌৰি হৈছিলে এইখিনি সময়ত মানে কেমেৰাৰ এংগলটো ক'ত লগাব লাগে কি মই ভেকে মন কৰিবই নোৱাৰিলোঁ সেইকাৰণে যিমান পাৰোঁ দেখুৱালোঁ বাৰু আপোনালোকক আৰু এতিয়া মই ডাইৰেক্ট মেডিকেল আহি পাই গ'লোঁ আৰু এয়া মোৰ মাহী মাহীৰে মাহীৰ মানে হাৰ্নিয়াৰ অপাৰেচন হ'ল আৰু এতিয়া ছুটি দি দিছে তো এতিয়া সকলোৱে ভাত চাত খাই মেলি ওলাব যাবলৈ আৰু এতিয়া তেওঁলোকেও যায় আৰু না না নহয় আগফালে চিটটো ঘূৰাই দিলে ডিব্ৰুগড় অঁ ঠিক আছে হ'ব বাই পেচেঞ্জাৰ বাই বেমাৰী তুমি তাকৈ ফোন কৰি ল'বা যোৱা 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 বাই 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 বাই